জোৰাবাটত বৃহৎ পৰিমাণৰ বিদেশী সোণ জব্দ। জোৰাবাট আৰক্ষী আৰু মহানগৰ এছটিএফৰ যুটীয়া অভিযানত জোৰাবাটৰ নাকা চেকিঙত জব্দ 518 গ্ৰাম সোণৰ তাঁৰ আৰু নগদ 24,000 টকা। সোণৰ তাঁৰ সৰবৰাহ কৰা এগৰাকী মহিলাসহ 4 জন সৰবৰাহকাৰীক আটক কৰিছে আৰক্ষীয়ে। এক গোপন সূত্ৰৰ পম খেদি মেঘালয়ৰ পৰা ৰাজস্থান অভিমুখী ML059-7812 নম্বৰৰ হিউণ্ডাই এক্সেণ্ট বাহনৰ পৰা আৰক্ষীয়ে জব্দ কৰে সোণখিনি। ধৃত লোককেইজন বীৰু সিং, আব্দুল মহম্মদ, মহম্মদ ইউচুফ আৰু এগৰাকী মহিলা। জব্দ কৰা সোণখিনিৰ আনুমানিক বজাৰ মূল্য 25 লাখ টকা। আমাৰ চুবুৰীয়া ৰাষ্ট্ৰৰ পৰা মেঘালয় হৈ ৰাজস্থানৰ সোণৰ স্মাগলিং কৰাৰ এটা আমি খবৰ পাইছিলোঁ। সেই খবৰৰ ভিত্তিতে আজি ৰাতিপুৱা আমি জোৰাবাট আৰক্ষী চকীৰ সন্মুখতে এটা নাকা চেকিং বহাইছিলোঁ। তালাচীৰ সময়খিনিত এখন এক্সেণ্ট মেঘালয় ৰেজিষ্ট্ৰেশ্যনৰ গাড়ী এখন আমি ইণ্টাৰচেপ্ট কৰিছিলোঁ আৰু তাত আমি 3 জন পুৰুষ আৰু এগৰাকী মহিলা সন্দেহজনক 518 গ্ৰাম সোণ জব্দ কৰিবলৈ আমি সক্ষম হওঁ। জোৰাবাটৰ পৰা মৌচুম বৈশ্য, নিউজ 18 অসম নৰ্থ ইষ্ট।